নমস্কাৰ মই শিখা আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেলৰ আন এটা ভিডিঅ'লে আশা কৰো আপোনালোক সকলো ভালে আছে আৰু সুস্থ আছে আজি মই আপোনালোকৰ ওচৰলৈ এটা পুৰৈ শাকৰ ৰেচিপি লৈ আহিছো আশা কৰো আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু আপোনালোকৰ ঘৰত বনাই চাব এনেদৰে বহুতে ভাল লাগে সোৱাদ লাগে খাবলৈ ৰেচিপিটো মই পুৰৈ শাকৰ মাছৰ সৈতে এটা আঞ্জা বনাইছিলো গতিকে ভাবিলো আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰি দিও আৰু যদি ভাল পায় তেনেহলে এটা লাইক কৰি দিব আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে আপোনালোকে যদি নতুন ভিউৱাৰ্ছ হয় তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব তেনেহলে বলো কথা কৈ দেৰি কৰি নাথাকো আমি পটাপট ভিডিওটো চাই লওঁ ৰেচিপিটোৰ কাৰণে মই অলপমান পুৰৈ শাক লৈ লৈছো পুৰৈ শাকখিনি আমাৰ ঘৰৰে হয় বহুত তাজা হয় চাওক মই সিগি আনিছো হে এতিয়া ৰেচিপিটোৰ কাৰণে এয়া ইমান ধুনিয়া কোমল কোমল হয় কেইটামান কোমলীয়া আগকে লৈ আহিলো মই এতিয়া এইখিনি ধুনিয়াকৈ বাছি ল'ব লাগিব চাই ল'ব পাতকিটা ভালদৰে তাৰ পিছত পাতকিটা এক্সট্ৰাকৈ কাটি ল'ব লাগিব আৰু ঠাৰিখিনি যেনেদৰে আমি সজনা গুচাও সজনা যেনেদৰে পিচ পিচকৈ কাটি লওঁ সুচটো এৰুৱাই তেনেদৰে ঠাৰিখিনি আমি কাটি ল'ব লাগিব এয়া চাওক পুৰৈ শাকখিনি আমাৰ কাটা হৈ গ'ল এয়া মই এডাল পুৰৈ শাকৰ ঠাৰি দেখুৱাই দিছো এয়া চাওক সজনাৰ দৰে সুচটো এৰুৱাই দিলো আৰু সজনা যেনেদৰে পিচকে কাটো এটো জুখত পিচটো কাটি ল'ব আৰু ইয়াৰ পাতবোৰ অলপ মই ডাঙৰকৈ ৰাখিছো এখিনি ভাজাৰ লগে লগে কেৰাহী দিয়াৰ লগে লগে এখিনি জহিয়ে যায় হেকানে অলপমান মই পাতটো ডাঙৰকৈ ৰাখিছো এনেদৰে অকমান ডাঙৰকৈ ৰাখিব পাৰে আপোনালোকে আৰু লৈছো মই কেইটুকুৰামান মাছ এখিনি হোল মাছ হয় হোল মাছৰ লগত বনাম যেহেতু মই পুৰৈ শাকখিনি এয়া চাওক মাছখিনি ধুনীয়াকৈ বাছি লৈছো পিছত আহক এতিয়া আমি মছলাখিনি ৰেডি কৰি লম মছলাখিনি পিচি ল'ব লাগিব ইয়াৰ কাৰণে মই এটা মিক্সি জাৰ লৈ লৈছো আৰু চাওক এয়া অলপমান সৰিয়হ বগা সৰিয়হ মই তিয়াই ৰাখিছিলো তিয়াই ধুনীয়াকৈ ধুই ৰাখিছো এইখিনি মিক্সি জাৰত দি লম পিছত ইয়াতে মই নহৰু আদা অকমান দি দিছো পিছত মই ইয়াতে এচামুচ জিৰা দি দিছো মই ইয়াতে কেইটামান জালুক দি দিছো পিছত মই ইয়াতে দিম কেইটামান জলকীয়া কিটা এনেদৰে মই দি দিছো আপোনালোকৰ সোৱাদ অনুসৰি জলকীয়া কিটা দি ল'ব পিছত এইখিনি পিচি লম মছলাখিনি বৰ ধুনীয়াকৈ পিচা হৈ গ'ল এতিয়া মই এইখিনি এটা বাটিত উলিয়াই লম এতিয়া মই গেছতে এটা কেৰাহী পাতি লৈছো কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে মই মিঠাতেল দি দিছো তেলখিনি ভালকৈ গৰম হ'বলৈ দিব মাছ ভাজিলে সদায় তেলখিনি ভালকৈ গৰম হ'বলৈ দিব লাগে তাৰ পিছত এতিয়া মই এয়া মাছখিনি মই হালধি নিমখ সানি লৈছিলো এতিয়া ইয়াতে এপিচ দি যাম মাছখিনি আমাৰ ফ্ৰাই হৈ গ'ল একেবাৰে কটকটীয়াকৈ ফ্ৰাই কৰি লোৱা নাই যেহেতু মই এইখিনি তৰকাৰী দিম গতিকে অলপমান হাফ ফ্ৰাই কৰি লৈছো এতিয়া মই এখন প্লেটলৈ মাছখিনি উলিয়াই লৈছো তাৰপিছত মই সেই মাছ ভজা একেখিনি তেলতে মই কেইটামান প্ৰথমে পাঁচফোৰণ দি লৈছো দুটা শুকান জলকীয়া দিছো পাঁচফোৰণ কিটা ভালদৰে ফুটি আহিবলৈ দিব তাৰ পিছত এটা মিডিয়াম সাইজৰ পিয়াজ মই এটা কাটি দি দিছো পিয়াজখিনি অকণমান ৰঙচুৱা নিচিনা হৈছে এতিয়া মই ইয়াতে দি দিম এই পিচি ৰখা মছলাখিনি এছক পিচি যে সৰিয়হ আৰু আদা নহৰু জালুক জিৰা পেষ্টটো এতিয়া মই ইয়াতে দি দিছো বাটিটোত যে লাগি আছিলে মছলাখিনি অকণমান পানী দি পেলাই আউখালি পেলাই ইয়াতে দি দিছো এবাৰ লৰাই ল'ব এনেদৰে মছলাখিনি এতিয়া মই ইয়াতে এচামুচ হালধি দি দিছো অনুসৰি নিমখ দিছো আৰু লগতে মই আধা চামুচ মিট মছলা গুড়ি দি দিছো এইটো অপচনেল হয় যদি আছে দিব নহলে নিদিলেও হয় মই আছিলে কাৰণে অকণমান গোন্ধটো ভাল লাগে গতিকে দি দিছো এতিয়া এই গোটেইখিনি মিক্স কৰি ল'ব এবাৰ মছলাখিনিৰ পৰা পানীটো শুকাই যোৱালৈকে এইখিনি ভাজি থাকিব লাগিব যেতিয়ালৈকে মছলাখিনিৰ পৰা তেলটো বিৰিঙি নাহে এয়া এনেদৰে এতিয়া এইখিনি 2 মিনিটমান সময় ভাজি থাকিব লাগিব মছলাখিনিৰ পৰা
তেলটো অলপ অলপ বিৰিঙি আহিছে, মছলাখিনি থকা পানীটো তাৰমানে শুকাই গ'ল। ইমানখিনিলৈকে মছলাখিনি ভাজি ল'লেই হয়। এতিয়া আমি ইয়াতে কাটি ৰখা পুৰৈ শাকখিনি দি দিম। পুৰৈ শাকখিনি দিয়াৰ পিছত এইখিনি ভালদৰে এবাৰ লৰাই ল'ব মছলাখিনিৰ লগত মিক্স হোৱাকৈ। এয়া দেখাতহে সৰহ সৰহ লাগিছে, এইখিনি জহি পেলাই তেনেই অকণমানেই হৈ থাকিব। শাকখিনি ধুনীয়াকৈ লৰাই লোৱাৰ পিছত এতিয়া অকণমান সময়ৰ কাৰণে ঢাকনিখন লগাই দিব। 1 মিনিটমান সময় ঢাকনিখন লগাই দিয়াৰ পিছত এয়া চাওক, দেখুৱাই দিছোঁ মই আপোনালোকক শাকখিনি একেবাৰে জহি পেলাই তেনেই অকণমানেই হৈ থাকিলে। এতিয়া আমি ইয়াতে দি দিম অকণমান ৰঙালাও। এয়া চাওক, মই ৰঙালাও কাটি ৰাখিছিলোঁ, ৰঙালাও দি দিছোঁ। ৰঙালাও সলনি আপোনালোকে আলুও দিব পাৰে, কিন্তু পুৰৈ শাকৰ সৈতে ৰঙালাওটো বৰ ধুনীয়া মিলে, গতিকে মই ৰঙালাও দি দিছোঁ। ৰঙালাওখিনিৰ লগত ৰঙালাওখিনি আপোনালোকে পুৰৈ শাকৰ সৈতে একেলগেও দিব পাৰে, কিন্তু মোৰ পুৰৈ শাকখিনি অকণমান সৰহ হৈ গৈছিলে, কেৰাহীটোত লৰাবৰ কাৰণে অসুবিধা হ'ব, গতিকে মই অকণমান জহি যোৱাৰ পিছতহে ৰঙালাওখিনি ইয়াত দি দিছোঁ। এয়া চাওক, আপোনালোকে ৰঙালাওখিনি পুৰৈ শাকৰ সৈতে একেলগেও দিব পাৰে। এয়া দুবাৰমান আকৌ মই ৰঙালাওখিনিৰ লগত পুৰৈ শাকখিনি এনেদৰে মিলাই লৈছোঁ। তাৰপিছত এইখিনি ধুনীয়াকৈ চপাই দি এতিয়া মই ঢাকনখন লগাই দিছোঁ। আকৌ ঢাকনখন লগাই পেলাই মই প্ৰায় 10 মিনিটমান সময় ভাজি থাকিম, আৰু মাজে মাজে এইখিনি লৰাই থাকিব লাগিব। চাওক, মাজতে মই ঢাকনখন এবাৰ উদঙাই পেলাই শাকখিনি লৰাই দিছোঁ। এনেদৰে আপোনালোকে মাজে মাজে লৰাই থাকিব, একেৰাহে ঢাকি থৈ নিদিব, তলত ধৰি যাব পাৰে। এয়া ৰঙালাওখিনি ধুনীয়াকৈ সিজালৈকে এইখিনি অলপ সময় ভাজি থাকিব লাগিব। এয়া চাওক, অলপমান লৰাই দি লৈ মই আকৌ ঢাকনখন লগাই ৰাখি থওঁ। চাওক, 10 মিনিট সময় আমি এনেদৰে লৰাই লৰাই ভাজি থকাৰ পিছত এয়া চাওক, ভাজিখিনি সিজিয়ে গৈছে, ৰঙালাওখিনিও সিজি গৈছে। এয়া দুটুকুৰমান ৰঙালাও মই এনেদৰে ভাঙি দিছোঁ। আৰু আপোনালোকে যদি এইখিনি ভাজি বনাই খাম বুলি ভাবে, তেনেহ'লে এইটো জোখতে ৰাখি দিব পাৰে। পুৰৈ শাকৰ লগত এনেদৰে চৰচৰি বনাইও খালেও ভাল লাগে। সৰিয়হ যিহেতু দিছোঁৱেই, এইখন চৰচৰি হৈ গৈছে, এনেদৰে ৰাখিব পাৰে। আৰু এতিয়া মই যিহেতু মাছৰ লগত বনাম, গতিকে মই আনফালে পানী গৰম কৰি ৰাখিছোঁ। এতিয়া মই ইয়াতে দি দিম অলপমান গৰম পানী। এয়া জোখত মই পানীটো দি ল'ম। এবাৰ লৰাই দি চাওঁ কিমানটো পনীয়া হৈছে। এয়া চাওক, দৰকাৰ হ'লে মই আৰু অলপমান পানী ইয়াতে দি ল'ম। তৰকাৰীখিনি যিহেতু অলপমান ডাঠ হৈ আছে, গতিকে মই ইয়াত আৰু অলপমান পানী দি দিম। এইখিনি দিয়াৰ পিছত আকৌ এবাৰ ভালদৰে লৰাই দিছোঁ, গোটেইখিনি মিক্স কৰি লৈছোঁ। আৰু এইখিনি সময়তে আপোনালোকে নিমখটো চেক কৰি চাব, কম হ'লে অকণমান দি ল'ব। মই চেক কৰি চাইছিলোঁ, অকণমান কম হৈছে, গতিকে মই অকণমান নিমখ ইয়াতে দি দিম। দিয়াৰ পিছত এইখিনি এবাৰ আকৌ ভালদৰে লৰাই ল'ব। এয়া চাওক, এইখিনি ভালদৰে লৰাই লোৱাৰ পিছত এতিয়া মই ইয়াতে দি দিম মাছ কেইপিচ। দিয়াৰ পিছত আমি আকৌ অকণমান সময় উতলিবলৈ দিম, তেতিয়া মাছৰ ৰসটো তৰকাৰীখনত সোমাই পৰে, খাই তেতিয়া সোৱাদ লাগে তৰকাৰীখন। এইখিনি দিয়াৰ পিছত এতিয়া মই অকণমান সময়ৰ কাৰণে ঢাকনখন লগাই দিছোঁ। মাছখিনি দিয়াৰ পিছত আৰু বেছি সময় উতলাই থাকিব নালাগে। এয়া চাওক, মই প্ৰায় 10 মিনিটমান সময় উতলালোঁ। আৰু এইখিনি অকণমান লাহে লাহে লৰাই দিব, বেছি জোৰেৰে নিদিব, কাৰণ মাছখিনি ভাঙি যাব পাৰে। এয়া অকণমান মই লৰাই দিছোঁ, তাৰপিছত মই গেছটো অফ কৰি দিছোঁ। গেছটো অফ কৰাৰ পিছত মই অকণমান গৰম মছলা ওপৰতে ছটিয়াই দিছোঁ। আৰু 2 মিনিটৰ কাৰণে ৰেষ্ট কৰিব দিছোঁ। এয়া চাওক, 10 মিনিটৰ পিছত আমাৰ গৰম গৰম পুৰৈ শাকৰ লগত মাছৰ আঞ্জা একদম ৰেডি হৈ গ'ল।
আপোনালোকে যদি আগতে এনেদৰে পুৰৈ শাকৰ লগত মাছ বনাই খোৱা নাই তেনেহ'লে এবাৰ বনাই খাই চাবচোন, বহুতেই টেষ্টি লাগে খাবলৈ। শেষত আপোনালোকে মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে এটা কমেণ্ট কৰি জনাব, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক এটা কৰি দিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়াও তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে আজিলৈ আহোঁ, আকৌ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।